Hello everyone. Aji ako apnalokor babe loi ahisu eta local murgi recipe. Prothome ami piyaj alu katilalo logote ada nohoru paste. Aji mane khana tu juit banam hetu karone apnalokok dekhabololu. Efle juit kehi pati tel dilalu. Tel khini gorom hoboloi di tate katilwa piyaj আৰু পিছি লোৱা নহৰুখিনি দি দিলোঁ। জুইত বনালে খাবলৈ বস্তুবোৰ বেছি ভাল হয় বুলি মই ভাবোঁ মানে। চ' পিঁয়াজ দিলোঁ, পিঁয়াজৰ পিছত ৰচুন আৰু আদাৰ পেষ্টটো এয়া দি দিলোঁ, দি অলপ সময় ৰঙচুৱাকৈ ভাজি ল'লোঁ। এয়া ভাজি থাকোঁতে মাজতে এডোখৰ মাংস পুৰি লৈছিলোঁ খাবৰ কাৰণে। তাৰপিছত মাংসখিনি দি দিলোঁ, দি ভালদৰে লৰাই ল'লোঁ। লৰাই লোৱাৰ পিছত তাতে সোৱাদ অনুসৰি নিমখ দিব লাগে আৰু হালধি। মছলা ইউজ নকৰিলেও হয় লোকেল চিকেনত, আদা ৰচুনৰ পেষ্টে হৈ যায়। চ' চিম্পলকৈ আৰু খালে বেছি ভাল। এইফালে মাংসৰ পৰা তেল ওলোৱা আৰম্ভ কৰিলে কাটি লোৱা আলুখিনি দি দিলোঁ, দি আকৌ অলপ সময়ৰ কাৰণে লৰাই ঢাকোন মাৰি থৈ দিলোঁ। থৈ দিয়াৰ পাছত এতিয়া আকৌ কাটি লোৱা বিলাহীখিনি দি দিলোঁ। বিলাহী দিলে কালাৰটো বেছি ভাল হয় আৰু গ্ৰেভিটো অলপ ডাঠ হয় কাৰণে খাবলৈ ভাল লাগে। এনেদৰে বিলাহীখিনি দি ভালদৰে লৰাই আকৌ 10-15 মিনিট সময়ৰ কাৰণে ঢাকি সিজাবলৈ দি অলপ উতলা পানী দি দিলোঁ। দিয়াৰ পাছত এইফালে মান ধনিয়া অলপ দি দিলোঁ ওপৰতে। মান ধনিয়া চেণ্টটো ভাল লাগে তো খাবলৈও ভাল হয়। এইফালে আমাৰ চিকেন ৰেডি হৈ গ'ল।